আজি আমাৰ স্কুলখন বন্ধ আছে। হেল্ল' গাইজ, কি খবৰটো গাইজ? আজি আমি কথা পাতিম ভাইৰেল খবৰ মানস আৰু মানিছাৰ বিষয়ে। মানস আৰু মানিছাৰ দোকানখন আজি বন্ধ আছে। তো কিয় বন্ধ আছে? ইনষ্টাগ্ৰামত লাইভ হৈছে জনাইছিলে। কি কৈছিলে সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। দুবাৰমান কৰিলোঁ নাই তেওঁৰ ৰুমত গৈ পেলাই ভাতো খাই আহিছোঁ বনাই ভাত খুৱাই আহিলোঁ। আপুনি ডাঙৰ আলু ডাঙৰ ছোৱালী ডাঙৰ ছোৱালী। আলু কেইটকা? 40 to 70। ধুনীয়া লাগিছে। আজি কিন্তু আমাৰ স্কুলখন বন্ধ আছে দেই। বন্ধই আজি আমি বিৰি আছোঁ মানে অকণ কামত। অলপ বজাৰ কৰিব আছিলে, সেইটো কাৰণে দোকানৰ কিছুমান কামৰ কাৰণে আজি দোকান আমাৰ বন্ধ। চন্দন ৰাজবংশী ঐ কি খবৰ? হাজৰিকা খবৰ কি খবৰ? খবৰ ভাল আমাৰ। নামটো কৈ দিবা। প্ৰাঞ্জল মেধি কি বহুত খবৰ তোমালোকৰ? ভালনে? ভাল। নিহা খান বহুত ধুনীয়া লাগিছে দেই বা। বা ধুনীয়া লাগিছে। নিশা খান শিৱসাগৰৰ পৰা চাই আছো দেই। বহুত ভাল লাগে। কি ধৰ্মাংকুৰ নেকি? ধৰ্মাংকুৰ শিৱসাগৰৰ পৰা চাই আছো দেই। কিউট কাপল ইন দিছ। থেংক ইউ কষ্টফ। পল্লৱী তুমি ধুনীয়া এনেও ধুনীয়া। থেংক ইউ মিষ্টাৰ আৰবিজে। মই যাম বুলি ভাবিছোঁ আজি। মুনীন্দ্ৰ বৰা মই যাম ব্ৰ একদম বেয়া নাপাবা। আজি আমাৰ স্কুলখন বন্ধ আছে। আমাৰ মানে অলপ দোকানৰ কিছুমান বজাৰ কৰা হোৱা নাছিলে, তো বজাৰবিলাক কৰা হৈছিলে আজি। মীনাক্ষী শিৱসাগৰৰ পৰা চাই আছোঁ তোমালোকৰ লাইভ আফতাবোৰ এনেকৈ নহয়। নাই ইমান এনেকৈ কৰিলে নহ'ব নহয়। তোমালোকৰ কমেণ্টবিলাক বেছি মানে মেছেজবিলাক বেছি কি কয়? এইকেইটা মেছেজ কয় নে কমেণ্ট কৰে? কি কয় জানো, নাজানো নহয়। কমেণ্টে হয়। দাদা আপুনিও বহুত ধুনীয়া, বাৰ নিচিনা। কষ্টফ 07। থেংক ইউ ছ' মাছ। গোৱালপাৰাৰ পৰা চাই আছোঁ দেই। জানো 1227 যাম দেই। এসপ্তাহমান টাইম উলিয়াম। একদম শদিয়াৰ পৰা একদম গোটেই অসমখন একদম পাতকৈ ঘূৰিম। এসপ্তাহ নহ'ব, বেছি টাইম লাগিব। ঘূৰিম কিন্তু এইটো এটা সপোন আছে, কিন্তু অসমখনেই ঘূৰা নাই আমি। সপোন আছে, তো নিশ্চয় যাম, লগো কৰিম চবকে। জুবিনদাৰ চং বাই বাই দেই। মই ফটো উঠিম। জুবিনদাৰ চংটো শুনে।